স্বাগতম জনাইছোঁ প্ৰাইম ডিবেট আৰম্ভ কৰিছোঁ আজি অনুষ্ঠান আৰু এটা নিৰ্বাচন শেষ হৈছে চৰকাৰ গঠন হৈছে এইটো নিৰ্বাচনৰ প্ৰস্তুতি আৰম্ভ হৈছে আজি কেবিনেটত গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে তাৰ ভিতৰতেই অসমত হ'বলগীয়া পঞ্চায়ত নিৰ্বাচনৰ কাৰণে সমষ্টিৰ পুনৰ গঠন আৰু তাৰ বাবে কেবিনেট কমিটি গঠন বিভিন্ন জিলালৈ দুজনীয়া মন্ত্ৰী যাব আৰু কেনেধৰণেৰে পুনৰ গঠন হ'ব মনত ৰাখিব অসম অসমত ইতিমধ্যে আমি এক পৰ্যায়ৰ সমষ্টি পুনৰ গঠনত পাৰ হ'লোঁ বিধানসভা কেন্দ্ৰিক আৰু তাৰে লোকসভা নিৰ্বাচন হ'ল আৰু ফলাফল অৱধাৰিত আৰু এই ফলাফলে শাসকীয় পক্ষক বহু ক্ষেত্ৰত সহায় কৰিছে যোৰহাটৰ বাহিৰে অন্যান্য সমষ্টিসমূহত শাসকীয় পক্ষ পক্ষই ইয়াৰ পৰা প্ৰত্যাশিত ফল পাইছে পঞ্চায়ত নিৰ্বাচনৰ কেন্দ্ৰিক যি ডিলিমিটেশ্যন কৰিছে নিশ্চয় এই বিষয়টো শাসকীয় পক্ষই চকুৰ আগত ৰাখিব বিশেষকৈ যোৰহাটত পৰাজয়ৰ কথাটোৱে যি এক ব্যাখ্যাৰ সৃষ্টি কৰিছে শাসকীয় পক্ষৰ অসুবিধা হ'ব পৰাকৈ এই ব্যাখ্যাটোৰ পৰা আঁতৰি যাবৰ কাৰণে পঞ্চায়ত নিৰ্বাচনত তেওঁলোকে বিপুল ভোটত জয়ী হ'বলৈ চেষ্টা কৰিব আৰু তাৰ সমৰ্থনতেই তেওঁলোকে পলিচি নিৰ্মাণ কৰিব সেইটো এটা হ'ব পুনৰ গঠন হ'ব পঞ্চায়তসমূহ সম্পূৰ্ণৰূপে আৰু যি দেখা গৈছে যে এই ব্যৱস্থাটো একেবাৰে নতুন এটা ব্যৱস্থালৈ লৈ যাবলৈ বিচাৰিছে কিমান দূৰ এই প্ৰয়োজন হ'ব কিমান উচিত হ'ব আৰু দুটা গুৰুত্বপূৰ্ণ কথা যে গাঁও পঞ্চায়ত আৰু আঞ্চলিক পঞ্চায়তৰ সদস্য ৱাৰ্ড মেম্বাৰসকল তেওঁলোকৰ নিৰ্বাচন দলীয় প্ৰতীকত নহয় অৰ্থাৎ তাত কোনো প্ৰতীক নাথাকে ৰাজনৈতিক দল হিচাপে প্ৰতিদ্বন্দ্বিতা নকৰে তেওঁলোকে ব্যক্তি হিচাপে প্ৰতিদ্বন্দ্বিতা কৰিব এইটো এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত তাৰ বাহিৰেও কেইবাটাও সিদ্ধান্ত লৈছিল দুটা সন্তান থাকিলে দুটা সন্তানৰ অধিক হ'লে প্ৰতিদ্বন্দ্বিতা কৰিব নোৱাৰিব ইত্যাদি কেইবাটাও নিয়ম বান্ধি দিছিল সকলো এই নিৰ্বাচনত বলবৎ হ'ব অৰ্থাৎ এই নিৰ্বাচনটোলৈ চৰকাৰে ইতিপূৰ্বে আইন প্ৰণয়ন কৰি বিভিন্ন নীতি নিয়ম কৰি আৰু এইবাৰ ডিলিমিটেশ্যন কৰি সাজু হৈছে কিন্তু আমি চৰ্চা কৰিম এই বিষয়টো লগতে লোকসভা নিৰ্বাচনৰ প্ৰেক্ষাপট মোৰ সৈতে বিধায়ক দুৰ্গা দাস বড়ো ডাঙৰীয়া আছে স্বাগতম জনাইছোঁ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছিল যথেষ্ট সংখ্যক তিনি লাখৰ অধিক ভোট প্ৰায় পাইছে কিন্তু ফল সকলোৱে জানে দৰং ওদালগুৰি সমষ্টিৰ শাহকীয় পক্ষৰ ফালে গৈছে মোৰ সৈতে নেকিবোৰ জমা ডাঙৰীয়া আছে জ্যেষ্ঠ অধিবক্তা বিশ্লেষক স্বাগতম জনাইছোঁ আপোনাক দীৰ্ঘদিন ধৰি অসমৰ ৰাজনীতিৰ প্ৰতিটো খবৰ নক্তৰ্পণত ৰাখিছে মোৰ সৈতে সুভাষ দত্ত ডাঙৰীয়া আছে ভাৰতীয় জনতা পাৰ্টীৰ মুখপাত্ৰ দত্ত ডাঙৰীয়াই আপোনাক স্বাগতম জনাইছোঁ আৰু মোৰ সৈতে অসম গণ পৰিষদৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতা ডাঙৰীয়া সংযুক্ত হৈ আছে দুলীয়াজানৰ পৰা স্বাগতম জনাইছোঁ ৰমেন্দ্ৰ নাৰায়ণ কলিতা ডাঙৰীয়াই কুমাৰ দীপক দাস ডাঙৰীয়া সংযুক্ত হৈছে প্ৰাক্তন সাংসদ আপোনাকো স্বাগতম জনাইছোঁ কুমাৰ দীপক দাস ডাঙৰীয়া আৰু ভাৰতীয় জনতা পাৰ্টীৰ বিধায়ক বিজেপিৰ হেমাগ ঠাকুৰীয়া ডাঙৰীয়া সংযুক্ত হৈছে আপোনাকো স্বাগতম জনাইছোঁ আৰু আব্দুল ৰছিদ মণ্ডল ডাঙৰীয়া কংগ্ৰেছৰ সাজু হৈছে আপোনাকো স্বাগতম জনাইছোঁ আৰু মই সেই সমগ্ৰ বিষয়টো আৰম্ভ কৰিব বিচাৰিছোঁ ডিলিমিটেশ্যন প্ৰক্ৰিয়া আৰম্ভ হৈছে গতিকে শাসকীয় পক্ষৰ পৰা এবাৰ যদি আমি ব্যাখ্যাটো শুনিলোঁ তেনেহ'লে আমি তাত ক্ৰিয়া প্ৰতিক্ৰিয়া ল'বলৈ বৰ সুবিধা হ'ব গতিকে মই আহিছোঁ গাঁও পঞ্চায়তসমূহৰ যিটো সীমা এই সীমাটো আচলতে নিৰ্ধাৰণ কৰা বহুত দিন হ'ল এতিয়া এনেকুৱা হৈছে কিছুমান গাঁও পঞ্চায়ত আছে তাৰ জনসংখ্যাটো ধৰি লওক ছয় হেজাৰ কিছুমান গাঁও পঞ্চায়ত আছে যাৰ জনসংখ্যা পোন্ধৰ হাজাৰৰ ওপৰ হৈ গৈছে আৰু সমষ্টিৰ বিধানসভা আৰু লোকসভা সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ পিছত কিছুমান পঞ্চায়তৰ কেইটামান ৱাৰ্ড বেলেগ সমষ্টিত গ'ল কেইটামান ৱাৰ্ড বেলেগ সমষ্টিত গৈছে গতিকে গোটেই কথাখিনি এটা শৃংখলাবদ্ধ এটা পৰ্যায়লৈ আনিবৰ কাৰণে পঞ্চায়তৰ সীমা পুনৰ নিৰ্ধাৰণটো খুব এটা জৰুৰী হৈ পৰিছে আৰু মই নিজে য'ত থাকোঁ মোৰ নিজৰ যিখন পঞ্চায়ত চিৰিং ডাইনিজান গাঁও পঞ্চায়ত ডিব্ৰুগড় জিলাৰ তাতে যিটো ন নম্বৰ ৱাৰ্ড ন নম্বৰ ৱাৰ্ডত মোৰ ঘৰ আমাৰ ৱাৰ্ডৰ ভোটাৰ হৈছে প্ৰায় ছয় হাজাৰ আমাৰ যিগৰাকী ৱাৰ্ড মেম্বাৰ তেওঁ ছয় হাজাৰ মানুহে তেখেতক নিৰ্বাচিত কৰে আৰু কাষৰে মানে আমাৰ চাহ বাগিচাৰ লাইন আছে মানকটা চাহ বাগিচা তাতে মানে আমাৰ ভোটাৰ আছে আঠশ গতিকে তেনেকুৱা ধৰণৰ বিসংগতিবিলাক দূৰ কৰিবৰ কাৰণে বহুতখিনি আমাৰ কৰণীয় আছে এইবোৰ বিসংগতি দূৰ কৰোঁতে ইয়াত হিন্দু কিমান আছে মুছলমান কিমান আছে এইটো হিচাপ কৰিব চাগৈ খ্ৰীষ্টিয়ান কিমান আছে ক'ৰবাত ক'ৰবাত নহয় চাওক এতিয়া আমাৰ গাঁও পঞ্চায়তৰ সীমাবিলাক নিৰ্ধাৰণ কৰোঁতে এই কথাখিনি আচলতে বিধানসভা বা লোকসভাৰ নিচিনাকৈ নহ'ব কাৰণ গাঁও পঞ্চায়ত বুলি ক'লে নিৰ্দিষ্ট আপোনাৰ এটা জনসংখ্যাৰ ভিত্তিত কৰিব লাগিব আৰু এনেকুৱা ধৰণৰ আপুনি হ'ব ক'ৰবাত হাণ্ড্ৰেড পাৰ্চেণ্ট ধৰি লওক চাহ বাগান পৰিব পাৰে হাণ্ড্ৰেড পাৰ্চেণ্ট ইছলাম ধৰ্মাৱলম্বী মানুহৰ ঘৰ পৰিব পাৰে হাণ্ড্ৰেড পাৰ্চেণ্ট ট্ৰাইবেল ভিলেজ পৰিব পাৰে এইটোত মানে পঞ্চায়তটোত আপুনি সেইটো তেনেকৈ ধৰণে নহ'ব তথাপিতো যাতে সকলোৱে প্ৰতিনিধিত্ব পাব পাৰে বা সকলোৱে যাতে সমভাৱে আগবঢ়াই যোৱা যাব পৰা যাতে ব্যৱস্থা এটা থাকিব পাৰে তাৰমানে হ'ল মানে সেইটো আমি নকৰোঁ যিমিটেশ্যন কৰিলে এইটো আচলতে নাই নাই চাওক সেইটোতো নিৰ্বাচন আয়োগে কৈছে সেইটোতো আমি কৰা নাই আৰু পঞ্চায়তৰ ডিলিমিটেশ্যনটো এটা নিৰ্দিষ্ট নিয়মৰ মাজেদিয়েই হ'ব আৰু মই ভাবোঁ যে সম বিতৰণ হ'ব জনসংখ্যাৰ সম বিতৰণ বা এটা নিৰ্দিষ্ট হেৰিয়াৰ ভিতৰতে হ'ব আৰু এইটো প্ৰয়োজনীয় প্ৰয়োজনীয় এইকাৰণেই কাৰণ পঞ্চায়ত নিৰ্বাচনৰ সময়টো পাৰ হৈ গৈছে আৰু পঞ্চায়ত নিৰ্বাচনটো যদি আমি সময়মতে অনুষ্ঠিত কৰিব নোৱাৰোঁ যিটো আমাৰ ফিফটিন ফাইনেন্সৰ যিখিনি পইচা পাব লাগে পইচাখিনি নাপাম উচ্চতম ন্যায়ালয় এটা আছেই তাৰ উপৰিও আৰু চেণ্ট্ৰেল স্পনচৰ বহুত স্কীম আৰু এতিয়া আপোনালোকে দেখিছে যে মানে বিভিন্ন ধৰণৰ এমেণ্ডমেণ্ট যিবিলাক আহিছে সেই এমেণ্ডমেণ্টবিলাকে এতিয়া পঞ্চায়তবিলাকক বহুত সমি কৰিছে সেইকাৰণে পঞ্চায়তবিলাকত যাতে ভাল মানুহে প্ৰতিনিধিত্ব কৰিব পাৰে সেই কথাটোৰ প্ৰতি আমাৰ চৰকাৰে গুৰুত্ব দিছে আৰু সেইকাৰণে এতিয়া গোটেই প্ৰক্ৰিয়াটোত মই ভাবোঁ যে এইটো খুব কম সময়ৰ ভিতৰত অতি ক্ষীপ্ৰতাৰে অতি দক্ষতাৰে এইটো সম্পন্ন হ'ব বুলি মোৰ বিশ্বাস বিশ্বাস কৰিছে হয় মই মোৰ সৈতে আছে পঞ্চায়ত ডিলিমিটেশ্যন পঞ্চায়তবিলাক ডিলিমিটেশ্যন কৰাটো অৱধাৰিত যিহেতু এটা ডিলিমিটেশ্যন হৈ গৈছে কিন্তু ডিলিমিটেশ্যন আপুনি এটা কমকৈ হ'লেও কুৱেশ্যন কৰিছে প্ৰতিনিধিগৰাকীক ভাৰতীয় জনতা পাৰ্টীৰ আপোনালোকে নিজৰ সুবিধামতে কৰিব নেকি বুলি কৈছে আৰু তেখেতকো সুন্দৰকৈ উত্তৰ দিছে যে আমি নকৰোঁ ইলেকশ্যন কমিশ্যনে কৰে কিন্তু ইলেক ইলেকশ্যন কমিশ্যনৰ নিজা কোনো মেচিনাৰী নাই আৰু মেচিনাৰী নহ'লে তেওঁলোকে ৰাজ্য চৰকাৰৰ যি মেচিনাৰী আছে সেই মেচিনাৰীৰ জৰিয়তে সকলো কাম কাজবিলাক কৰে আৰু আল্টিমেটলি ৰাজ্য চৰকাৰৰ ক্ষমতাত থকা কেবিনেট সিদ্ধান্ত কেইবাবাৰো ঘোষণা কৰিছে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আগদিনা ভৈৰৱকুণ্ড নাম হ'ল দৰং ওদালগুৰিৰ পিছদিনা মঙলদৈ নাম হ'ল তাৰপিছত আকৌ দৰং ওদালগুৰি হ'ল এই যে ফ্ৰিকুৱেণ্টলি ৰাজ্য চৰকাৰে নামবিলাক আলোচনা কৰি পৰিৱৰ্তন কৰি ইলেকশ্যন কমিশ্যনক দিছে এইটো মেচিনেৰীটো একচুৱেলি ৰাজ্য চৰকাৰৰ এইটো অনুচ্ছেদকাৰ্য যে ভাৰতীয় জনতা পাৰ্টীৰ ক্ষমতাত আছে সুবিধা লৈছে কংগ্ৰেছ আহিলে কংগ্ৰেছে সুবিধা ল'ব গতিকে এই কথাটো লয় আৰু তেখেতে যি কৈছে ছয় হাজাৰ আৰু ক'ৰবাত আঠশ আপুনি লগে লগে কৈছে যিটো কথা তাৰমানে ডিলিমিটেশ্যন আচলতে আমি এম পিত যিটো ডিলিমিটেশ্যন সেইটো ডিলিমিটেশ্যন আমাৰ যথেষ্ট আখুৱা থাকি গ'ল এইকাৰণে আঁখুৱা থাকি গ'ল বুলি কৈছোঁ আপোনালোকে যাতে দলগাঁৱত তিনি লাখ ভোট আৰু সেই একেই দৰঙ ওদালগুৰি সমষ্টিৰ ভিতৰত কেটামান সমির দেড়াখতক অল্প বেশি এক লাখ ছয়ষট্টি সাতষট্টি হাজার এনেক গতি সাংঘাটি বিষম মানে বিসঙ্গতি ডিলিমিটেশন কৰিছে এই ৰাজ্য সরকারের পরামর্শ এই অস্বীকার করে একো লাভ না কারণ ইলেকশন কমিশনের মিশনোরি নাই এক পঞ্চায়েত নির্বাচন তো নতুনকে যদি করব খুঁজেছে পঞ্চায়েত আমার এসেম্বলিত সে পাস করেছে এসেম্ব্লিত করার পিছত মুখ্যমন্ত্রী ডাঙরিয়া হন বিহাপ পঞ্চায়েত মিনিষ্টার তো এনসার দিছে আৰু এই পঞ্চায়ত নিৰ্বাচনটো যিটো কৰিবলৈ গৈছে এটা পৰীক্ষাৰ নিচিনা হ'ব ঠিক যেন এক্সপেৰিমেণ্ট চলাইছে তেনেকুৱা এটা হ'ব এটা ধৰণে চলি আছিল এটা নতুন ধৰণে য'ত উইডাউট ছিম্বুল ইলেকশ্যন খেলিব সদস্যসকল আৰু বাকী যিখিনি জিলা পৰিষদলৈ যাব তেওঁলোকে ছিম্বুল ল'ব পাৰিব এনেকুৱা ধৰণৰ কথা লৈছে আৰু মই অৱধাৰিত এইকাৰণে কৈছোঁ যে পঞ্চায়ত ডিলিমিটেশ্যনটো ইতিমধ্যে বহুত আগতেই বি টি চিৰ কেইবাটাও সমষ্টিত পঞ্চায়তো আছে আৰু অন্য হেৰিও আছে যিটো বি টি চিৰ ব্যৱস্থা চি চি ডি চি ছিষ্টেমটো আছে গতিকে বহুত আগতে দৰকাৰ আছিল পলমকৈ হ'লেও এইটো হৈছে এইটো প্ৰয়োজন আছিল এতিয়া মোৰ সমষ্টিটো আধা বি টি চিত পৰে আধা বাহিৰত পৰে বাহিৰত যিখিনি পৰে পঞ্চায়ত ব্যৱস্থাৰ ওপৰতে আমি নিৰ্ভৰ কৰিবলগীয়া হয় আৰু এই দহ বাৰখন যি পঞ্চায়ত আছে তাৰ পৰা ডেভলপমেণ্টৰ কাম যথেষ্ট ভালকৈ হয় অথচ বি টি চিৰ ভিতৰত যিখিনি কৰে নান ইলেক্টেড মানুহে তাত প্ৰতিনিধিত্ব কৰে ভি চি টি চিখন আৰু প্ৰতিনিধিত্ব কৰাৰ পিছত একেবাৰে কোনোদিনে এডমিনিষ্ট্ৰেশ্যনৰ এটো নাজানা নতুন মানুহবিলাক তাত প্ৰতিনিধি হয় হৈ পেলাই তেওঁলোকে যিবিলাক কাম কাজ কৰে কাৰোবাৰ নিৰ্দেশত কাৰোবাৰ পৰামৰ্শত বা বহুত কাম তেওঁলোকে ভাল নোলায় গতিকে মইতো ভাবোঁ

আমাৰ বিভিন্ন অঞ্চলত অসমৰ বিভিন্ন প্ৰান্তত পঞ্চায়ত ব্যৱস্থাৰে একচুৱেলি আমাৰ গাম বিলাক উন্নত কৰিব লাগে পঞ্চায়ত ব্যৱস্থাৰ সৃষ্টি হৈছিলে যে গাঁওবিলাক উন্নত কৰা আমাৰ পঞ্চায়তৰ বহুবিলাক এনেকুৱা গাম আছে যে যিবিলাকৰ গাঁৱৰ জনসংখ্যা যিটো আছে কিছুমান গা পঞ্চায়তত মাত্ৰ পাঁচ হাজাৰ আছে কিছুমান পঞ্চায়তত পোন্ধৰ হাজাৰ বিশ হাজাৰলৈ কিছুমান আছে তেনেকুৱা গ্ৰাম পঞ্চায়ত আছে য'ত বিশ হাজাৰ ত' যাৰ ফলত নেকি পঞ্চায়ত প্ৰতিনিধিজনৰ যিজন মুখ্য হব মানে পঞ্চায়ত প্ৰেছিডেণ্টেই হওক বা কাউঞ্চিলাৰ হওক তেওঁলোকৰ চোৱা চিতাৰ ক্ষেত্ৰত যথেখিনি যথেষ্টখিনি সমস্যা হয় আৰু কিছুমান এনেকুৱা আছে যে তাত দুই তিনি হাজাৰ পঞ্চায়ত আহ ভোটাৰেও এখন পঞ্চায়ত গঠন কৰি থৈছে এই ক্ষেত্ৰত পঞ্চায়তৰ ডিলিমিটেশ্যনটো যিটো নেকি বহু আগতে হ'ব লাগিছিলে আৰু এটা সময়মতে এইটো হ'বগৈ আছে আৰু প্ৰায় এভাৰেজ দহ হাজাৰ তাত এ বি চি কিবা এটা কেটেগৰী থাকিব তাত য'ত নেকি এভাৰেজ আঠৰ পৰা দহ হাজাৰ ভোটাৰ থকা জনসংখ্যা থকা পঞ্চায়ত বিলাকত তেনেকুৱা এটা এভাৰেজ এটা ওলাব যাতে নেকি ভৱিষ্যতে বা আমাৰ গোটেইখিনি চোৱা চিতা কৰিবলৈ সুবিধা হয় আৰু এটা কথা আমাৰ দুৰ্গা দাস বড়ো ডাঙৰে কলে তেখেতে অলপ আগতে কলে যে আমাৰ আহ নামটো আমাৰ মংগলদৈ নামটো বহুবাৰ চেঞ্জ হৈছে কিন্তু কথা হল কি নামৰ লগত আহ ভোটৰ কোনো সামঞ্জস্য নাথাকে এতিয়া আমি যোৱাবাৰ মংগলদৈ বুলিও জিকিলো

মানে আপোনালোকৰ বাহিৰে কোনো দিয়া নাই ইলেকশ্যন কমিশ্যনক কাৰণ অলৰেডি শুনানি খতম হৈছে তেতিয়া যিটো শুনানি লয় পাব্লিক শুনানি লয় সেই সময়টো খতম হৈছিল আপুনি অলপ ৰিকল কৰক আপুনি এজন জনপ্ৰতিনিধি হয় এজন সন্মানীয় বিধায়ক হয় আপুনি প্ৰাক্তন মন্ত্ৰীও আছিলে এই ক্ষেত্ৰত আমি সকলোৱে জনপ্ৰতিনিধিবিলাকে নিৰ্বাচন আয়োগৰ ওপৰত যিটো নেকি এটা স্বতন্ত্ৰ বোধি তেওঁলোকৰ ওপৰত আমাৰ বিশ্বাস থকাটো অত্যন্ত দৰকাৰ আৰু এটা কথা হয় যে যিকোনো ক্ষেত্ৰত এই ডিলিমিটেশ্যনেই হওক বা নিৰ্বাচনৰ যত যি সিদ্ধান্ত এই সিদ্ধান্তত ফাইনেল সিদ্ধান্ত নিৰ্বাচন আয়োগে লয় চ' আজি যিকোনো যিকোনো ক্ষেত্ৰত ডিলিমিটেশ্যনৰ ক'ৰবাত যদি পাৰ্ট অংশ বাঢ়িছে বা কমিছে বা ক'ৰবাত যদি নাম চেঞ্জ হৈছে সেইখিনি গোটেইখিনি কিন্তু নিৰ্বাচন আয় আয়োগৰ তেওঁলোকৰ অধীনত হয় আৰু সেইটো কাৰণে তাত

বাস্তৱিকতো তেনেকুৱা হৈ থাকিলে আমিতো বৰ ভালেই পাওঁ আমাৰ কি আপত্তি আৰু কংগ্ৰেছৰ প্ৰতিনিধি আছে মই তেখেতৰ ওচৰলৈ যাম তাৰ আগতে পঞ্চায়ত নিৰ্বাচনটো অতি প্ৰাসংগিক আৰু এইখন এই নিৰ্বাচনটোৱেই ৰাইজক এখন স্থানীয় গভমেণ্ট দিয়ে আৰু স্থানীয় গভমেণ্টত নিজৰ পচন্দৰ প্ৰাৰ্থী এজন নিৰ্বাচিত কৰি সেই অঞ্চলটোক আগবঢ়াই নিয়াত সহযোগ কৰে এইটো পঞ্চায়তৰ ডাঙৰ সপোন আছিল আৰু পঞ্চায়তটোৱে এই বাস্তৱ মানে প্ৰতিচা গান্ধীৰ সপোন মহাত্মা গান্ধীৰ সপোন কিন্তু এতিয়া হৈছে যে সদায় পঞ্চায়ত নিৰ্বাচনে হওক নিগমৰ নিৰ্বাচনে হওক যেতিয়া শাসনাধিষ্ঠ দলটো অলপ বেনিফিট থাকে কাৰণ তেওঁলোকে জানে যে যদি আমি শাসনা দলৰ বিৰুদ্ধে যাওঁ কাইলৈ আমাৰ হয়তো যিবিলাক ধন পাবলগীয়া আছিল স্কীম পাবলগীয়া আছিল ক'ৰবাত সি আঘাত পৰিব নেকি গতিকে এই সন্দেহটো থাকি যায় কাৰো দেই সদায় এটা কথা মনত ৰাখিব লাগিব যে পঞ্চায়তে হওক নিগম নিকায়েৰে হওক এই নিৰ্বাচনসমূহত ৰুলিং পাৰ্টীৰ যথেষ্ট এডভানটেজ থাকে দুই নম্বৰ কথা ডিলিমিটেশ্যনত যোৱাবাৰ আমাৰ বিধানসভা যিটো লোকসভা নিৰ্বাচন হৈ গ'ল এই নিৰ্বাচনত আমি দেখিলোঁ যে মানে ধুবুৰী আৰু নগাঁৱত কংগ্ৰেছ দলৰ প্ৰাৰ্থী সমৰ্থিত পাৰ্টী বা কংগ্ৰেছ দলৰ প্ৰাৰ্থীয়ে জয়লাভ কৰিছে আৰু গৌৰৱ গগৈ জয়লাভ কৰাটো এটা সুকীয়া কথা অৰ্থাৎ সংখ্যালঘুসকলৰ মাজত দুটা চিট তেওঁলোকে পাক্কা থৈ দিছে যে সেই দুটা চিট হ'ল বৰ মানে আমাৰ গোৱাল এই ধুবুৰী আৰু ইপিনে নগাঁও এতিয়া কথাটো হ'ল যে আজি ভাৰতীয় জনতা পাৰ্টীয়ে এই সংখ্যালঘুসকলৰ মন জয় কৰিব নোৱাৰিলে কিয় যেতিয়া সংখ্যালঘুসকলৰ ক্ষেত্ৰত তেওঁলোকে ক'লে চৌত্ৰিছ শতাংশ বোটৰ আমাৰ প্ৰয়োজন নাই এই চৌত্ৰিছ শতাংশত আমাক যথেষ্ট বেনিফিট যি দিছিল খিলঞ্জীয়া মুছলমানক এই চৌত্ৰিছ শতাংশ কিন্তু তাৰ মাজতে সীমাবদ্ধ হৈ আছে গতিকে আমাৰ মানুহে সন্দেহ কৰিলে যে আমাৰ ভোটৰ যদি প্ৰয়োজনীয় আমি নিদিওঁ কিন্তু তেওঁলোকে যি খিলঞ্জীয়াৰ নিৰাপত্তাৰ কাৰণে ইয়াত তেওঁলোকে যিটো চেঞ্চাছৰ ব্যৱস্থা কৰিছে আমাৰ অসমীয়া মুছলিমবিলাক যথেষ্ট উৎফুল্লিত হৈ আছিল কিন্তু এনেধৰণৰ বাক্যৱানৰ কাৰণে সেই অঞ্চলবিলাকত যথেষ্ট ক্ষতি হৈছে যাৰ কাৰণে আজি এই লোকসভা সমষ্টিত আমাৰ বহু মানুহে আপোনাৰ বিজেপি দলৰ আদৰ্শ নীতিৰ বিৰুদ্ধে গৈও এটা জাতি এটা গোষ্ঠী নিৰাপত্তা পাব বুলি তেনেকৈ ধৰণে তেওঁলোকে চিন্তা কৰি ভোটদান হয়তো তেনেধৰণেই কৰিবলৈ বাধ্য হৈছে আজি পঞ্চায়তৰ যোৱা পঞ্চায়তবিলাকৰ দুৰ্নীতি আমি সদায় সংবাদ মাধ্যমত দেখিবলৈ পাওঁ পঞ্চায়তৰ দুৰ্নীতিবিলাক সকলোৱে চকুৰ আগত হয় কাৰণ লোকেল গভৰ্ণমেণ্ট এখন কিন্তু পঞ্চায়তৰ যিবিলাক দুৰ্নীতি হৈছে সেই দুৰ্নীতি ৰোধ কৰাৰ কাৰণে কিন্তু চৰকাৰসমূহে কোনো কাৰ্য ব্যৱস্থা লোৱা নাছিল যাৰ প্ৰতিপালনত গাঁওবিলাকত যিমান দূৰ আগুৱাই যাব পাৰিব লাগিছিল সিমান দূৰ আগুৱাই যাব পৰা নাই এই ক্ষেত্ৰত যোনেই পঞ্চায়ত গঠন কৰক যি চৰকাৰৰ আধীনতে হওক অন্তত পঞ্চায়তবিলাকত যাতে দুৰ্নীতিমুক্ত কৰিব পাৰে আৰু ৰাইজৰ যিবিলাক স্কীমৰ কামবিলাক যাতে হয় একাউণ্টেবিলিটি যাতে থাকে একাউণ্টেবিলিটি যাতে থাকে এই ক্ষেত্ৰত কিন্তু যিমানেই মন্ত্ৰী নাথাকক যিমানেই চৰকাৰ নাথাকক যদি নিজৰ কাগজে পত্ৰ কিন্তু বৰ ভাল গ্ৰাম সভা পাতিব লাগে ৰাইজৰো এটা সজাগতা থকাটো উচিত যে তেওঁলোকৰ প্ৰকৃত প্ৰতিনিধিজন যিজনৰ দুনতিমুক্ত হ'ব পাৰে যিজনে তেওঁলোকৰ ওপৰত বিশ্বাস থাকে যিজনৰ প্ৰতি সাধাৰণ মানুহৰ মাজত কাম কৰা অতি ইতিহাস আছে তেওঁৰ ব্যক্তিক দলবিলাকৰ হয়তো চিন্তা কৰিব লাগে নিদিয়ে হয় কিন্তু দুটা পদবীৰ কাৰণে আকৌ ৰাজনৈতিক দলৰ চিম্বলো নাথাকিব তেওঁলোকে ব্যক্তি হিচাপেহে প্ৰতিদ্বন্দ্বিতা কৰিব সেইটোও আমি কথা পাতিম মোৰ সৈতে কংগ্ৰেছৰ বিধায়ক সংযুক্ত হৈ আছে ৰচিদ মণ্ডল ডাঙৰীয়া সংযুক্ত হৈ আছে হয় কুমাৰ দীপক দাস ডাঙৰীয়া সংযুক্ত হৈ আছে প্ৰাক্তন সাংসদ ডিলিমিটেশ্যনেৰে পঞ্চায়ত নিৰ্বাচনৰ পুনৰ ৰণা আন এটা নিৰ্বাচনলৈ আপোনালোক সাজু সবৰ ওলাবৰে হ'ল হয় হয় বাৰিষা গ'ল মানে আৰু পঞ্চায়ত নিৰ্বাচনটো হয় পঞ্চায়ত নিৰ্বাচনত সাধাৰণ মানুহৰ বিশেষকৈ গাঁও অঞ্চলৰ যিবিলাক গ্ৰাম অঞ্চলৰ মানুহ তেওঁলোকৰ উন্নয়ন আৰু প্ৰগতিৰ কথা তাত জড়িত হৈ থাকে আৰু এই প্ৰগতি আৰু উন্নয়নত চৰকাৰক লগত সমবেতভাৱে কাম কৰাৰ সুযোগ তাত গ্ৰহণ কৰিব পাৰি এই ক্ষেত্ৰত নতুন যি নীতি গ্ৰহণ কৰিছে অসম চৰকাৰে সেই নীতিৰ দ্বাৰা মই ভাবোঁ যে সকলো শ্ৰেণীৰ জনসাধাৰণ তেওঁ হিন্দুৱে হওক মুছলমানেই হওক অসমীয়া হওক বঙালী হওক জনজাতিয়ে হওক অজনজাতি হওক সেইসকলৰ বিশেষভাৱে যিসকল বি টি ডি এলেকাত বা যিবিলাকত পঞ্চায়ত নিৰ্বাচন নহয় তাত বাহিৰে যিখিনি অঞ্চলত পঞ্চায়ত নিৰ্বাচন হ'ব তাত যিখিনি মানুহ আছে সাধাৰণ মানুহ সকলো জাতি জনগোষ্ঠীৰ মানুহে তাত সমগতভাৱে তাত উপযোগী ব্যৱস্থা এটা মাধ্যমেৰে তেওঁলোক যাব পাৰিব আৰু মই ভাবোঁ এই নিৰ্বাচন যিটো আহি আছে এই নিৰ্বাচনৰ দ্বাৰা বিশেষকৈ গ্ৰামাঞ্চলত উন্নয়নৰ যিটো ভূমিকা থাকে বা উন্নয়নৰ ক্ষেত্ৰত বা ইয়াত যিবিলাক আগত যিবিলাক দুৰ্নীতি হৈছে সকলোবিলাক নোহোৱা কৰি এটা নতুন পৰিৱেশত এটা নিৰ্বাচনটো পাতি আৰু এই নতুন পৰিৱেশৰ মাজেৰে এই পঞ্চায়ত নিৰ্বাচনৰ মাজেৰে পঞ্চায়ত অলপ পঞ্চায়তৰ যিটো গান্ধীৰ মহাত্মা গান্ধীৰ যিটো সপোন আছিল পঞ্চায়তৰাজৰ সপোন সেই সপোনটোত বাস্তৱত ৰূপায়িত কৰাৰ ক্ষেত্ৰত এটা নতুন পদক্ষেপ ল'ব পাৰিব বুলি মই আশা কৰোঁ আৰু মই ভাবোঁ আমি অসম গণ পৰিষদ দলেও এই যিটো প্ৰক্ৰিয়া এই প্ৰক্ৰিয়াত আমি স্বাভাৱিকভাৱে চৰকাৰক সহযোগিতা কৰিম কেইবাটাও গুৰুত্বপূৰ্ণ বিষয় উপস্থাপন কৰিছে ডাঙৰে কুমাৰ দীপক দাস ডাঙৰীয়াই যিটো কথা কৈছে সেইটো কথা হয় পঞ্চায়ত ৰাজ ব্যৱস্থাটো একেবাৰে তৃণমূল পৰ্যায়ৰ এটা এখন চৰকাৰ আৰু এই তৃণমূল পৰ্যায়ৰ চৰকাৰখনে কি ভাল কৰে কি বেয়া কৰে কি ডেভলপ কৰিছে কি ডেভলপ নাই কৰা সেইটো প্ৰত্যেকজন নাগৰিকৰে দৃষ্টিগোচৰ হয় আৰু আমিও এটা সময়ত উপলব্ধি কৰিছিলোঁ এতিয়াও উপলব্ধি কৰোঁ আমি যিখিনি পঞ্চায়ত আছে সেই পঞ্চায়তৰ প্ৰতিনিধিসকলৰ যিবিলাক কাম কাজ সেইবিলাক কাম কাজ অৱশ্যে একেবাৰে তেওঁলোকে ওপৰত কোনো নিয়ম নীতি নোহোৱাকৈ যে কৰিব পাৰে সেইটোও নহয় আপোনালোকে জানে যে সমষ্টি লেভেলত এখন ভিজিলেঞ্চ কমিটি থাকে সেই ভিজিলেঞ্চ কমিটিখনে যদি সমষ্টিটোৰ যি যি যিকোনো পঞ্চায়ত বা তেওঁৰ অন্তৰ্গত যিটো যিকোনো এখন গাঁওসভাত যদি দুৰ্নীতি হৈছে সেই দুৰ্নীতিটো ৰোধ কৰাৰ কাৰণে ভিজিলেঞ্চ কমিটিয়ে ব্যৱস্থা গ্ৰহণ কৰিব পাৰে আৰু ভিজিলেঞ্চ কমিটিখনৰ চেয়াৰমেনগৰাকী আচলতে স্থানীয় বিধায়কগৰাকী হয় যি ৰাজনৈতিক দলৰে নহওক কিয় গতিকে এই ভিজিলেঞ্চ কমিটিখন আৰু অলপ শক্তিশালী আৰু অলপ তৎপৰ হোৱাৰ প্ৰয়োজন আছে বহুত সময়ত বিধায়কসকলে ভিজিলেঞ্চ কমিটিখনৰ চেয়াৰমেন হিচাপে সেই কথাবিলাক পাহৰি যায় বহুত বিধায়কে পাহৰি যায় আৰু ভিজিলেঞ্চ কমিটিৰ সভা সমিতি নাপাতে অৱশ্যে মই যোৱা কেইটা বছৰত তিনি চাৰিখন ভিজিলেঞ্চ কমিটিৰ তিনি বছৰতেই তিনিখনমান ভিজিলেঞ্চ কমিটি পাতিছোঁ যিহেতু আমাৰ পঞ্চায়ত তাতে সীমিত মোৰ সমষ্টি দহ বাৰখন আছে এই দহখন পঞ্চায়তৰ ভিতৰতেই এক্টিভিটিছটো সীমিত থাকে বাকী ওঠৰখন যি ভি চি ডি চি আছে তাত হেৰি নাথাকে আজি স্কীম এটা ল'লে ফলক এখন লগাই ৰাখিব লাগে গাঁৱৰ মানুহবোৰে গম পাই যায় যে এই ৰাস্তাটো দহ লাখ টকা হৈছে গতিকে যদি কামটো কম বেছি হৈছে ৰাইজে ক'ব পাৰে তেনেকুৱা মই মই আৰু এটা কথা ক'ব বিচাৰিছোঁ ইয়াৰ ইয়াৰ লগতে পঞ্চায়তী ৰাজ ব্যৱস্থাত আচলতে যেতিয়া এই এক্টখন পাছ হয় পাছ হোৱাৰ সময়ত সেই বিষয়টো কেইবাজনো বিধায়কে উল্লেখ কৰিছিল সেইটো ছিম্বুল লোৱা আৰু নোলোৱা সম্পৰ্কে চিম্বুল লোৱা আৰু নোলোৱা সম্পৰ্কে কিছুমানে ছিম্বুল ল'ব লাগে কিছুমানে বিনা চিম্বুলত খেলিব লাগে তেনেকুৱা ধৰণৰ বিতৰ্ক এটা হৈছিল যিয়ে নহওক ময়ো কিন্তু এই যে বীণা চেম্বুলত তাৰমানে কি হয় পাৰ্টীবাজি হোৱাৰ ফলত এখন গাঁৱতেই মানুহ বিভাজিত হৈ পৰে আৰু বিভাজিত হৈ পৰাৰ পিছত পাঁচটা বছৰৰ কাৰণে সেই গাঁওখনত শান্তিৰে বিজয়ী হোৱজনো কাম কৰিব নোৱাৰে আৰু পৰাজিত হোৱাজনকো ডিপ্ৰাইভ কৰি ৰাখে বা পৰাজিত হোৱাজনৰ সমৰ্থকসকলকো ডিপ্ৰাইভ কৰি ৰাখে কাৰণ এখন গাঁৱত কেইঘৰ মানুহ আছে কেও ঘৰ তেওঁ তেওঁৰ ফালে কেইঘৰ মোৰ ফালে তেওঁলোকে সকলো কথাখিনি জানে গতিকে সেইটো পৰ্যায়ত এই কথাবিলাক চাবলগীয়া আছে যে যদি খালী ব্যক্তিজনক নিৰ্বাচন কৰা হয় তেওঁলোকে পঞ্চায়ত প্ৰেছিডেণ্ট নিৰ্বাচিত কৰিব দহগৰাকী মেম্বাৰে এই বস্তুটো আমিও কিন্তু কেইবাবাৰো ইয়াৰ আগতে যেতিয়া চৰকাৰ আছিল এই কথাটো কৰা উচিত বুলি ভাবিছিলোঁ এতিয়া যদি এক সলনি কৰি গোটেই সেইটো আনিছে গতিকে মই ভাবোঁ এই বিষয়টো আমি নিজে পাছ কৰা বিষয়টো আমি তাৰ বিৰোধিতা কৰাটো হ'ব ন দুটা হৈছেন মই কৈছোঁ কোৱালিফিকেশ্যনটো আচলতে খুব তাৰাতী ল'লে নেকি কোৱালিফিকেশ্যনটো আমাৰ অসমত কাৰণ কোৱালিফিকেশ্যনটো নিতান্তই দৰকাৰ মই বেয়া পোৱা নাই এম এল এড কোৱালিফিকেশ্যন নাই এম পিত কোৱালিফিকেশ্যন নাই আমি পঞ্চায়তত আনিছোঁ যিসকলৰ বিল' কোৱালিফিকেশ্যন পঞ্চায়তৰ দায়িত্ব দিয়াসকলতকৈ এই বিল' কোৱালিফিকেশ্যনবিলাকে আমি মোতকৈ বেছি কোৱালিফিকেশ্যন লাগে বুলি পঞ্চায়তত কৈছোঁ এই কথাবিলাক অলপ ওপৰৰ পৰা আহিল মানে লোকসভালৈ চুকুৰালিও নিৰ্বাচন খেলিব পাৰিব আৰু পঞ্চায়তত আপোনাৰ নোৱাৰে নোৱাৰিব এনেকুৱা মানে কথাটো মানে কেতিয়াবা এইটো প্ৰশ্নও হয় যে তালৈ মানে অশিক্ষিত মানুহ গলেও কোনো সময় সমস্যা নাই লোকসভা বিধানসভালে কিন্তু আমি আকৌ পঞ্চায়ত আগত আকৌ একদম জ্ঞানী জ্ঞানী পণ্ডিত মানুহ বিচাৰোঁ কিন্তু দুইটাই বেখ্যা আছে আকৌ এটা কথা ঠিক আছে যে এতিয়া অলপতে যিটো হ'ল মহিলা সংৰক্ষণ কেন্দ্ৰিক কি হ'ল স্বামীসকলে ৰাজনৈতিকভাৱে শক্তিশালী প্ৰতিপত্তি থকা স্বামীসকলে তেখেতসকলৰ অশিক্ষিত শিক্ষিত একো যোগ্যতা নোহোচোৱাকৈ পত্নীসকলক দিলে দি তেওঁলোকৰ সদায় নিজে কামটো কৰি চলাই আছে আচল যিটো উদ্দেশ্য পঞ্চায়তী ৰাইজৰ সেইটো নহয় আকৌ মানে আছিল যে মহিলাগৰাকী শক্তিশালী কৰা একদম আমাৰ অসমৰ পৰা ইপিনে ফুলেৰা গাঁও পঞ্চায়তলৈকে পঞ্চায়তত এই প্ৰধানজীয়ে চলাই থাকে কিন্তু প্ৰধানজীৰ তেওঁৰ পত্নীৰ দায়িত্বত আছে দত্ত ডাঙৰীয়া গতিকে সংস্কাৰ হ'লেতো ভাল কথা পঞ্চায়তীৰাজ এবাৰ মোৰ মই এটা প্ৰসংগত ক'ব বিচাৰিছোঁ মই গ্ৰামীণ গাঁৱৰ সাংবাদিক হৈ থাকোঁতে এবাৰ এখন দেশ বিশ্বৰ মানে বিখ্যাত বিশ্ববিদ্যালয়ৰ পৰা ৰাজনীতি বিজ্ঞানৰ অধ্যয়ন কৰিবলৈ ছাত্ৰ ছাত্ৰীশীল তেওঁলোকে যেতিয়া প্ৰথম ভাৰতৰ পঞ্চায়তীৰাজ পঢ়িছিল ইউনিভাৰ্চিটিত তেওঁলোকে ভাবি লৈছিল যে এইটো পৃথিৱীৰ ভিতৰত সৰ্বশ্ৰেষ্ঠ বস্তু আৰু মহাত্মা গান্ধীৰ এই ব্যৱস্থাটোৰে মানে গাঁওবোৰ স্বৰ্গ কৰি দিব পাৰি তেওঁলোকে একদম মনত সোমাই গ'ল সেইকাৰণে তেওঁলোকে পি এইচ ডি চাবজেক্ট ল'লে আৰু ৰিচাৰ্চ কৰিবলৈ আহিল আৰু ক'ৰবাত ক'ৰবাত ঘূৰি পকি আহি মোৰ লগ পালে তেওঁলোক হতাশ হৈ গ'ল যে এই পঢ়িবলৈ ধুনীয়া ইমান বস্তুটোত ইমান সোপা কেৰুণ থাকিব পাৰেনে দত্ত নাই একেদিনাখনেই সকলো সম্ভৱ নহয় আৰু যিহেতু নেকি লোকসভা বা বিধানসভাৰ গোটেই ব্যৱস্থাটো নিৰ্বাচন আয়োগ বা এইটো সামগ্ৰিকভাৱে সমগ্ৰ দেশৰ প্ৰেক্ষাপটত হয় সেইকাৰণে এডুকেশ্যনৰ গোটেই বিষয়টো এইটো ৰাষ্ট্ৰীয় এটা বিষয় আমি সেইটো ঢুকি পোৱা নাই কিন্তু অসমত আমি যিহেতু নেকি ব্যৱস্থাটো উন্নত কৰাৰ কাৰণে চিন্তা কৰিছোঁ গতিকে অলপ পঢ়া শুনা কৰা মানুহ লোকেল বডিবিলাকত থাকিলে কিন্তু সেইকাৰণেই অসমত এটা সংস্কাৰ এটা আহিল আৰু দুৰ্গাদাই হওক বা নেকিবোৰ জমান ডাঙৰীয়াই হওক বা কোমৱৰদেৱ দীপক দাস ডাঙৰীয়াই হওক আজি উপস্থিত থকা তেখেতসকল অসম আন্দোলন কৰা অসম আন্দোলনৰ নেতা এটা কথা তেখেতসকলে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ দিবই লাগিব যে কেন্দ্ৰীয় চৰকাৰৰ লগত এতিয়া যিবিলাক চুক্তি হৈছে বিভিন্ন গ্ৰুপবিলাকৰ এই চুক্তিবিলাকত এটা কথা আহিছে যে সমষ্টিবিলাকৰ সীমা নিৰ্ধাৰণ কৰোঁতে যাতে অসমৰ খিলঞ্জীয়া ভূমিপুত্ৰ জনগোষ্ঠীবিলাকৰ যাতে স্বাৰ্থটো সুৰক্ষিত হয় এই কথাটো লক্ষ্য ৰাখিব লাগিব আৰু অদূৰ ভৱিষ্যতলৈকে যেতিয়া ইয়াতে সমষ্টিৰ সীমা পুনৰ নিৰ্ধাৰণ হ'ব এই কথা বতৰাবিলাক প্ৰযোজ্য হ'ব যিটো চুক্তিবিলাকত এতিয়া আছে মই এইটো জাষ্ট আইনে মানে আঙুলিয়াই উনুকিয়াই গৈছোঁ এতিয়া কথাটো হ'ল এনেকুৱা ধৰণৰ ৰাজ্য চৰকাৰৰ এতিয়া আজি যিটো আমাৰ কেবিনেটৰ যিটো সিদ্ধান্ত এই কেবিনেটৰ সিদ্ধান্ত মতে এতিয়া দুৰ্গাদাই ভালেই পাব লাগে কাৰণ এটা বিধানসভা সমষ্টিত য'ত গাঁও গাঁও প্ৰধান যিবিলাক বিধানসভা সমষ্টি তাতে সোতৰটা পঞ্চায়ত থাকিব আৰু এটা এটা উন্নয়ন খণ্ড এটা এটা চাব ডিষ্ট্ৰিকতে থাকিব তাৰমানে এটা বিধানসভা সমষ্টি এটা উন্নয়ন খণ্ড এটা ছাব ডিষ্ট্ৰিক্ট গোটেই ব্যৱস্থাটো বিধায়কজন বিশেষভাৱে জড়িত হৈ থাকিব আৰু এই গোটেই প্ৰক্ৰিয়াটোৰ লগত আৰু এটা কথা কোৱা হৈছে যে মানে আমাৰ চহৰকেন্দ্ৰিক যিবিলাক সমষ্টি এই সমষ্টিবিলাকত আমাৰ যিবিলাক জিলা পৰিষদ জিলা পৰিষদবিলাকৰ ত্ৰিছ হাজাৰ জনসংখ্যাৰ ভিত্তিত এটা জিলা পৰিষদৰ সমষ্টি গঠন হ'ব য'ত মানে টাউনৰ মানে লগত লাগি থকা যিবিলাক গাঁও আছে এতিয়া এই যিটো পঞ্চায়ত নিৰ্বাচনৰ কাৰণে যিটো সমষ্টিৰ যিটো সীমা পুনৰ নিৰ্ধাৰণ হ'ব এই সীমাটোৱে মই ভাবোঁ যে কিছুমান আমাৰ আগতে কিছুমান অলপ আসুৱা আছিলে অলপ অসুবিধা আছিলে কিছুমান মানে এনেকুৱা জেগা আছে য'ত পঞ্চায়ততো পৰে এইটো মানে আপোনাৰ মিউনিচিপালিটিটো পৰে এতিয়া মানুহখিনিয়ে মিউনিচিপালিটিতো ভোট দিয়ে পঞ্চায়ততো ভোট দিয়ে তেনেকুৱা ধৰণৰ বহুত ঠাইত আছে আমাৰ ৰবীন্দ্ৰ নাৰায়ণ কল্যা ডাঙৰীয়া সংযুক্ত হৈ আছে ক'ব পাৰিব সেইটো কথা মই ভাবোঁ যে এইখিনি ডাঙৰকো অলপ মানে ৰেক্টিফাই কৰিব পৰা যাব অভিজ্ঞতা হ'ব আৰু আৰু এটা কথা যিবিলাক ঠাই আচলতে চহৰ হিচাপে ঘোষণা কৰিব পাৰি

কিন্তু তাতো মানে ইলেকশ্যন আৰু তাত কাৰ্বি আংলঙৰ চিষ্টেমটো অকণমান আৰু এটা চাব বি চি ডি চিৰ উপৰিও মানে বি টি আৰত আৰু এটা ব্যৱস্থা আছে মানে ব্লক লেভেল কমিটি এখনো আছে মানে আমাৰ আঞ্চলিক পঞ্চায়ত যেনেকৈ আছে তাতো টি চি এল চি নে কি বুলি ক'ম একজেক্টলি পাহৰি গৈছোঁ সেই ব্যৱস্থাটো তাত আছে গতিকে কিছুমান সংস্কাৰৰ প্ৰয়োজন আছে কিছুমান এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মৰ প্ৰয়োজন আছে আৰু মই ভাবোঁ যে বৰ্তমান আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত এই ৰেক্টিফিকেশ্যনবিলাক বা এই সংস্কাৰবিলাক বা এই যিখিনি ৰিফৰ্মছ এইখিনি আহিছে আৰু পৰামৰ্শ দিব পৰা ব্যৱস্থাটো থাকিব নিশ্চিত হ'ব আমাৰ সন্মানীয় বিধায়কসকলো দিব পাৰিব আৰু মই ভাবোঁ পঞ্চায়তৰ ব্যৱস্থাটো আছে নাৰায়ণ কলিতা ডাঙৰীয়া বিষয় কেইবাটাও আছে কিন্তু নগৰীয় চহৰীয় এনেকুৱা ধৰণৰ সমস্যাও আছে গতিকে ডিলিমিটেশ্যন কৰাৰ প্ৰয়োজনো আছে বাস্তৱিকতা যুক্তি আছে কল্যা ডাঙৰে হয় আপুনি ভালকৈ জানিব আপোনাৰ নগৰ চহৰ গাঁৱত এতিয়া পঞ্চা হয় এতিয়া পঞ্চায়তৰ যিটো ডিলিমিটেশ্যন এই ডিলিমিটেশ্যনটো কৰিবই লাগিব কাৰণ এতিয়া বিধানসভা সমষ্টিসমূহৰ যিটো ডিলিমিটেশ্যন হ'ল এই ডিলিমিটেশ্যনৰ পিছত পঞ্চায়তৰ ডিলিমিটেশ্যনটো কৰাটো মানে সেইটো আৰু কৰিবই লাগিব সেইটো নকৰাৰ কোনো মানে নাই এতিয়া আমাৰ এইটো যিটো নগৰ চহৰৰ কথা ক'লে এতিয়া গুৱাহাটী মানে পশ্চিম গুৱাহাটী সমষ্টি এতিয়া পশ্চিম গুৱাহাটী সমষ্টিৰ মেট্ৰ' জিলাত পাঁচটা গাঁও পঞ্চায়ত আছে এতিয়া মেট্ৰ' জিলাত পাঁচটা গাঁও পঞ্চায়ত হ'ল ধাৰাপুৰ গড়ল মাজিৰ গাঁও আজাৰা আৰু এইফালে মাজিৰ গাঁও এতিয়া এইকেইটা মেট্ৰ' জিলাত থকাৰ পিছত এইটো আকৌ গাঁও পঞ্চায়তো আছে এতিয়া এই পাঁচটা গাঁও পঞ্চায়তৰ এতিয়া আমাৰ মেট্ৰ' যেতিয়া জিলা হ'ল আৰু জিলা হোৱাৰ পিছত এইটো পশ্চিম গুৱাহাটী সমষ্টিৰ পৰা গৈ জালুকবাৰী সমষ্টিত অন্তৰ্ভুক্ত হ'ল এটা অন্তৰ্ভুক্ত হোৱাৰ পিছত এটা এই যিকেইটা পাঁচটা গাঁও পঞ্চায়ত আছে এটা এই পাঁচটা গাঁও পঞ্চায়ত এটা গুৱাহাটী পৌৰ নিগমৰ অধীনত নিব নে গাঁও পঞ্চায়তত ৰাখিব সেইটো এটা সিদ্ধান্ত ল'ব লাগিব নকৰে নে কৰা আছে নে নাই সেইটোও চাব লাগিব গতিকে সেইটো যদি সম্প্ৰসাৰণ কৰে কাৰণ জিলা একেটাই মেট্ৰ জিলা গতিকে সেইটো সম্প্ৰসাৰণ কৰাৰ ক্ষেত্ৰত সিদ্ধান্ত লব যদি নলয় তেতিয়াতো গাওঁ পঞ্চায়ত থাকিবই এতিয়া এটা উপজিলাত এটা খণ্ডন বিষয়া থাকিব খণ্ডন কাৰ্যালয় থাকিব এইটো এটা ভাল সিদ্ধান্ত হব কাৰণ আগতে মোৰ পশ্চিম গুৱাহাটী সমষ্টিত এতিয়া ৰাণী যিটো ব্লক আছিল ৰাণী ব্লকৰে আমাৰ কামটো কৰিছিল যদিও মেট্ৰ জিলাত পাঁচটা আৰু গ্ৰাম্য জিলাত তিনিটা গাঁও পঞ্চায়ত আছিল এতিয়া তিনিটা গাঁও পঞ্চায়ত চাই কামৰূপ গ্ৰাম্য আৰু পাঠ পাঁচটা গাঁও পঞ্চায়ত চাই কাম কামৰূপ মেট্ৰই এতিয়া আমাৰ যিটো গ্ৰাম্যত আছিলে তিনিটা গাঁও পঞ্চায়ত এতিয়া সেইটো পলাবাৰী সমষ্টিলৈ গল পলাবাৰী সমষ্টিত যোৱাৰ লগে লগে সেইটো ডিলিমিটেশ্যন হ'ব লাগিল আৰু জালুকবাৰী সমষ্টিত যি পাচটা গ'ল সেই পাচটা আকৌ যিহেতু পশ্চিম গুৱাহাটী সমষ্টি এতিয়া ডিলিমিটেশ্যনৰ পিছত নাই এতিয়া মধ্য গুৱাহাটী সমষ্টি সেইটো কমপ্লিটলি মানে মিউনিচিপালিটি বেলেগ হৈ গল গতিকে এতিয়া অ এৰিয়াত পৰে এতিয়া জিলা হিচাবে মেট্ৰ জিলা হিচাপে যিহেতু আমাৰ এই পাঁচটা গাঁও পঞ্চায়ত পৰিমাৰ সৈতে সংযুক্ত হৈ থাকক নেকি বুজাম ডাঙৰীয়া কিন্তু ডিলিমিটেশ্যনৰ অংকটো ক'লেই গ'ল ক'ৰ পৰা আহিল এইবাৰ মই নিৰ্বাচন কাভাৰ কৰিব যাওঁতে মানে কোনো কোনো ঠাইত অসুবিধাতে পৰিছো নহয় এই কাৰিকৰী দিশসমূহ যিবিলাক সমস্যা হৈছে পঞ্চায়তসমূহৰ গঠনৰ ক্ষেত্ৰত বা নিৰ্বাচনৰ মানে ডিলিমিটেশ্যনৰ ক্ষেত্ৰত এইখিনি চৰকাৰ নিশ্চয়ভাৱে চৰ জমিন তদন্ত কৰি এই বিষয়ত তেওঁলোকে ন'টিফাইড কৰিলেও প্ৰব্লেমটোক এনেকৈ সমাধান হয় প্ৰশ্ন হৈছে যে আমি সকলোৱে একেমকৈ স্বীকাৰ কৰোঁ যে পঞ্চায়ত ৰাজ ব্যৱস্থাই সাধাৰণ মানুহক বহুত ওপৰলৈ লৈ যায় ঠাইসমূহ উন্নতিকৰণ হয় সেইকাৰণে মোৰ অন্য দিশতে ক'ব বিচাৰিছোঁ যে পঞ্চায়তৰ যেতিয়া নিৰ্বাচনসমূহ হ'ব জিলা পৰিষদ হওক গাঁও পঞ্চায়ত হওক যিকোনো নিৰ্বাচনবিলাকত প্ৰতিটো ৰাজনৈতিক দলৰ তেওঁলোকৰ চিন্তাধাৰাটো আৰু দৃষ্টিটো যাতে এনেকুৱা ধৰণৰ ব্যক্তিৰ ওপৰত আহে দল মত নিৰ্বিশেষে বাদ দি এনেকুৱা ব্যক্তিক তেখেতলোকে নিৰ্বাচিত কৰিবলৈ সুবিধা দিয়ক যাৰ শিক্ষা দীক্ষাৰ লগতে নৈতিক চৰিত্ৰৰ কথা জড়িত থাকে তাৰ পাৰিবাৰিক কথা জড়িত থাকে সমাজখনৰ প্ৰতি দাব্যতা কৰাত জড়িত থাকে তেনেধৰণৰ ব্যক্তিক সি দল মত নিৰ্বিশেষ তেনেধৰণৰ ব্যক্তিৰ ক্ষেত্ৰত এই দলসমূহে কিন্তু দায়িত্ব ল'ব লাগে নহ'লে পঞ্চায়ত তাত ব্যৱস্থা যিটো সপোন লৈ এই ব্যৱস্থাটো কৰিছিল সেই ব্যৱস্থা কিন্তু প্ৰকৃততে আমি বিগত দিনত দেখিছোঁ যথেষ্ট পৰিৱেশৰ ভাল কথা কৈছে গোটেই ভাল ভাল গ্ৰাহকেইখনৰ আটাইতকৈ মানে ভাল মানুহকেইজনক এই ব্যৱস্থাটোলৈ আনিব লাগে এই ব্যৱস্থাটো আনিব লাগে যাতে আৰু তেওঁলোকৰ ওপৰতো যিহেতু এং হেৰি থাকেতো মানে বিভিন্ন ধৰণৰ কমিটি থাকে তেওঁলোকে এইবিলাক দৃষ্টি ৰাখিব লাগিব সাধাৰণ ৰাইজৰ ওচৰলৈ যিহেতু গোটেই বস্তুটো যাব সেই সাধাৰণ ৰাইজে এই ক্ষেত্ৰত মানে নিজকে এলাৰ্ট কৰি ৰাখিব লাগিব কিন্তু কথা হ'ল কি প্ৰাৰ্থীখিনি প্ৰকৃততে ৰাজনৈতিক দলে নিজৰ বেনাৰত খেলিলে কাৰণ আজিৰ দিনত এডভানটেজিয়াছ পজিশ্যন শাসনাধিষ্ট দলত থাকিবই কাৰণ সকলোৱে এটা কথা বুজি পায় যে শাসনাধিষ্ট দলক যদি এই পঞ্চায়তখন জিলা পৰিষদখন আমি নিদিওঁ তেতিয়াহ'লে কালি শাসনাৰ্দিষ্ট দলে আমাৰ সেই জিলা পৰিষদ বা সেই পঞ্চায়তখনত হয়তো মাহী ইয়াৰ দৃষ্টিৰে চাব পাৰে বুলিয়েই এটা এডভান এডভান্টেজিয়াছ পজিশ্যন থাকে কিন্তু তাৰোপৰি এটা কথা হ'ল যে আজি বিজেপি হওক কংগ্ৰেছ হওক এ জি পি হওক যোনেই নহওক সকলো ৰাজনৈতিক দলে প্ৰাৰ্থীক যেতিয়া নিৰ্বাচিত কৰিব সেই প্ৰাৰ্থীসকলে যদি ৰাইজৰ প্ৰতি দায়বদ্ধ থাকে তাৰ কিবা চিন্তা চৰ্চা সেই দৃষ্টি ৰখাটো তেওঁলোকৰ দায়িত্ব আৰু দল নাথাকিলে মানে টানাজোৰাজো নহয় নহ'লে আকৌ পিছত কিমানখন গাঁও পঞ্চায়ত কালেই থাকিলে কোনফালে টানিলে সেইটো এটা সুবিধা আঞ্চলিক পঞ্চায়তৰ সভাপতি আৰু জিলা পৰিষদৰ কালি ধৰি লওক দুটা হ'ব দুৰ্গাদাস বড়ো ধৰি লওক হেৰি কৰে বি পি এফ আমাৰ এখেতে ধৰি লওক বিজেপি কৰে কালি এইটো হ'ব নালাগে যে সুভাষ দত্তক টিকেট দিয়া মানে সেইটো বিজেপিক টিকেট দিছে দুৰ্গাদাসক টিকেট দিয়া মানে সেইটো বি পি এফেহে যেন টিকেট পাইছে এই মানসিকতাটো কিন্তু পৰিত্যাগ কৰিবলৈ সেই ব্যৱস্থাখিনি ৰাইজৰ মাজত নিয়াৰ ক্ষেত্ৰত চিন্তা চৰ্চা কিন্তু ৰাজনৈতিক দলসমূহে সম্পূৰ্ণ টিকেট কাক দিব সেইটো ৰাজনৈতিক দলে বিবেচনা কৰাতকৈ স্থানীয় ৰাইজক দায়িত্ব সেইখন স্থানীয় চৰকাৰ এখন হ'ব স্থানীয় ৰাইজে যদি ৰাজনৈতিক দলৰ বেনাৰত যাবলগীয়া ডাইৰেক্টলি হওক ইনডাইৰেক্টলি হওক হয়তো ৰাইজে সেইধৰণেই ল'ব মানে ধৰক অনা কংগ্ৰেছী অনা বিজেপি অনা বি পি এফ লোকক দায়িত্ব দিব পাৰে দায়িত্ব দিব পাৰে ৰাইজে এইটো উচিত সিদ্ধান্ত ল'ব পাৰে ল'ব পাৰে সেইকাৰণে এই দায়িত্বখিনি ৰাইজৰ ওপৰত ইম্প'জ নকৰি ৰাইজকে সিদ্ধান্ত লোৱাৰ ব্যৱস্থা ল'লে হয়তো পঞ্চায়তৰ ৰাজ ব্যৱস্থাটো যথেষ্ট উন্নত হ'ব বুলি আমি চৰ্চা কৰি আছোঁ এটা চাম বিৰতি লৈছোঁ বিৰতিৰ পিছত ঘূৰি আহিম আৰু আমাৰ আলোচনা অব্যাহত থাকিব

স্বাগতম জনাইছো বিৰতিৰ পিছত প্ৰাইম টিভ চৰ্চা কৰি আছো নিৰ্বাচনী প্ৰসংগ আন এটা নিৰ্বাচনৰ বাবে সাজু হৈছে পঞ্চায়ত নিৰ্বাচনৰ প্ৰস্তুতি আৰম্ভ কৰিছে ৰাজ্য চৰকাৰে গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে মোৰ সৈতে কুমাৰ দীপক দাস ডাঙৰীয়া আছে কুমাৰ দীপক দাস ডাঙৰীয়া তাৰমানে আমি যিখিনি কথা আলোচনা কৰিছোঁ তাতে পঞ্চায়তৰ যি স্থায়ী সমিতি যিবিলাক আছে স্থায়ী সমিতি গাঁও পঞ্চায়ত লেভেলত থাকিব গাঁও পঞ্চায়তৰ স্থায়ী সমিতি থাকিব তাৰপিছতে জিলা পৰিষদৰ স্থায়ী সমিতি জিলা পৰিষদৰ পৰিকল্পনা সমিতি থাকিব এই সমিতিবিলাকৰ যিবিলাক কাম সেই কামৰ ওপৰতে পঞ্চায়তৰ উন্নয়নটো নিৰ্ভৰ কৰিব কাৰণ বিত্তীয় আৰু হিচাপ পৰীক্ষাৰ কাৰণে স্থায়ী সমিতি আছে তেওঁলোকে বিত্তীয় আৰু হিচাপ তেওঁলোকে পৰীক্ষা কৰিব আৰু সাধাৰণ স্থায়ী সমিতি থাকিব তেওঁলোকে সেইখিনি কাম কৰিব কিন্তু কথাটো হৈছে যে আজি যিটো ডিলিমিটেশ্যন হৈ আছে ডিলিমিটেশ্যনৰ ফলত পঞ্চায়ত এলেকাবিলাকৰ যিটো চেঞ্জ হ'ল পৰিৱৰ্তন হ'ল সেইকাৰণে নতুনকৈ ডিলিমিটেশ্যন কৰি আকৌ নতুনকৈ পঞ্চায়তৰ এলেকাসমূহ নিৰ্দিষ্ট কৰিব লাগিব গতিকে আগৰ যিবিলাক পঞ্চায়ত এলেকা আছিল সেই পঞ্চায়ত এলেকাবিলাক চেঞ্জ হ'ব পাৰে কিন্তু তাত যিটো মানে ৰিজাৰ্ভেশ্যন থাকিব এছ চি হওক এছ টি হওক মহিলাৰ কাৰণে হওক ফিফটি পাৰ্চেণ্ট মহিলাৰ কাৰণে পঞ্চায়ত ৰিজাৰ্ভেশ্যন আছে এতিয়া সেই ৰিজাৰ্ভেশ্যনবিলাক একে থাকিব তাত পৰিৱৰ্তন একো নহয় কিন্তু এতিয়া কথা হৈছে কি যে আমি যিটো বিচাৰিছোঁ যে পঞ্চায়ত এলেকাত যিখিনি উন্নয়নমূলক কাম কাজ হয় সেই কাম কাজবিলাক যাতে সুচাৰুৰূপে হয় আৰু সঁচা সঁচা অৰ্থত হয় কাৰণ বিভিন্ন ক্ষেত্ৰত বিভিন্ন অভিযোগ আহে বিভিন্নভাৱে বিভিন্ন ক্ষেত্ৰত এই তাৰ কাম কাজ যেনেধৰণে উন্নয়ন হ'ব লাগিছিল বিঘিত হৈছে বিকজ অফ মানে তাত যিখিনি তাত বিভিন্নভাৱে দুৰ্নীতিযুক্ত কিছুমান প্ৰশাসন জড়িত হৈ থাকে যাৰ ফলত এই সমস্যাবিলৰ সৃষ্টি হৈছে গতিকে সেইখিনি দূৰ কৰাৰ কাৰণে এতিয়া নতুন যিটো আমি নিৰ্বাচনলৈ গৈ আছোঁ এই পঞ্চায়ত নিৰ্বাচনত আমি দলসমূহে সেই কথাৰ ওপৰত বিশেষ গুৰুত্ব দিয়া উচিত কাৰণ আমাৰ এই গাঁওবিলাক যদি উন্নত হয় কি গাঁও গ্ৰামাঞ্চল যদি উন্নত নহয় গ্ৰামাঞ্চলৰ সমস্যা যিবিলাক সমাধান কৰিব পৰা নাযায় তেতিয়াহ'লে এই অসমখন উন্নতিৰ কথা বা আমাৰ সমাজখনৰ উন্নতিৰ কথা আমি ভাবিব নোৱাৰোঁ গতিকে মই ভাবোঁ যে তাত গুৰুত্ব দিয়াৰ কাৰণে বিশেষ আলোচনাৰ প্ৰয়োজন আছে আৰু প্ৰতিটো ৰাজনৈতিক দলে এই কথাবিলাক অলপ গুৰুত্ব সহকাৰে লোৱা উচিত আৰু অসম চৰকাৰৰ বৰ্তমানৰ যি সিদ্ধান্ত মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত যি সিদ্ধান্ত হৈছে সেই সিদ্ধান্তত বৰ্তমান চৰকাৰে যিটো প্ৰক্ৰিয়া আৰম্ভ কৰিব বিচাৰিছে সেই প্ৰক্ৰিয়াৰ যদি যোৱা যায় মই ভাবোঁ এই দুৰ্নীতিৰ যিটো অভিলেখ বিভিন্ন সময়ত হৈছে অভিলেখ লাহে লাহে কমিব আৰু যিটো যিটো মানুহে এটা স্বচ্ছ এটা যিটো তাত তাত এটা তেওঁলোকে তাত পঞ্চায়ত পঞ্চায়ত ৰাজ যিখন আইন আছে সেই আইনখন প্ৰযোজ্য কৰাৰ ক্ষেত্ৰত এটা স্বচ্ছ প পদক্ষেপ লোৱাৰ ক্ষেত্ৰত সুবিধা হ'ব সুবিধা পাব আৰু সেইকাৰণে বিভিন্ন স্তৰত বিভিন্ন স্তৰত আজি বিভিন্নভাৱে পৰিৱৰ্তন অনা হৈছে এই পৰিৱৰ্তনসমূহ আপোনালোকে জানো বিভিন্নভাৱে বাতৰি কাকত যোগে বা বিধানসভাতো এই বিষয়ত আলোচনা হৈছে মই ভাবোঁ এই এই ক্ষেত্ৰত ব্যৱহাৰিকভাৱে আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত বিভিন্ন ৰাজনৈতিক দল যিবিলাক আছে যিবিলাক ৰাজনৈতিক দল আজি গঠিত হৈছে আঞ্চলিক হওক বা সৰ্বভাৰতীয় ৰাজনৈতিক দল হওক এই সকলোৱে মিলি এটা উপযুক্ত ব্যৱস্থা ল'ব লাগে আৰু এটা আলোচনাৰ ভিত্তিত যাতে এনেধৰণৰ যিখিনি উন্নয়নৰ ক্ষেত্ৰত বাধাৰ সৃষ্টি হৈছে বাধাবিলাক নোহোৱা কৰিব পাৰি হয় তাৰ এটা ব্যৱস্থা গ্ৰহণ কৰিব লাগে ৰবীন্দ্ৰ নাৰায়ণ কল্যা ডাঙৰীয়া আপুনি কিবা এটা ক'ব বিচাৰিছিল মই ঠাকুৰীয়া ডাঙৰীয়া সংযুক্ত হৈ আছে ৰবীন্দ্ৰ নায়ণ কল্যাণ ডাঙৰীয়া ঠাকুৰীয়া ডাঙৰীয়া বেছি নহয় কিন্তু পুনৰ পাইছোঁ ৰবীন্দ্ৰ নাৰায়ণ কল্যা ডাঙৰীয়া সংযোগ বেছি নহয় হেমাং ঠাকুৰীয়া ডাঙৰীয়া হয় এই এই মুহূৰ্তত এতিয়া ভালকে কৰিব পৰাটো ডাঙৰ কথা প্ৰজা মান আছে বিৰাট ডাঙৰ কাৰণে পঞ্চায়ত নিৰ্বাচনটো এটা নিৰ্বাচন যিটো নিৰ্বাচনত নেকি আমাৰ যিটো নিৰ্বাচনৰ জৰিয়তে যিহেতু আমি গাং বিলাক ভালকে গঠন কৰি পেলাই গাওঁত যথেষ্টখিনি কাম কৰিব পাৰি পঞ্চায়তৰ জৰিয়তে সেইটো কাৰণে এই নিৰ্বাচনটো অত্যন্ত গুৰুত্ব সহকাৰে লোৱা যায় আৰু ডিলিমিটেশ্যন প্ৰচেছটো আমাৰ লোৱা হৈছে আৰু মই ভাবো যে আমাৰ ইয়াতে ডিলিমিটেশ্যন প্ৰচেছটোত আমাৰ য'ত যি দল সংগঠন আছে ৰাজনৈতিক বা অ ৰাজনৈতিক সকলো দলে ডিলিমিটেশ্যন প্ৰচেছটোত সকলো চৰকাৰকো সহায় কৰিব লাগে যাতে ডিলিমিটেশ্যন প্ৰচেছটো যদি সোনকালে কৰি আমাৰ যি আগত যি পঞ্চায়ত নিৰ্বাচন পঞ্চায়ত নিৰ্বাচন চাগে দিন নাই আৰু সোনকালে হ'ব মই ভাবো যে পঞ্চায়ত নিৰ্বাচনটোত যিহেতু এইবাৰ এটা নতুন আইন এখন অনা হ'ল যে আমাৰ চিম্বল নাথাকিব ৱাৰ্ডত ৱাৰ্ড মেম্বাৰসকলে গ্ৰাম পঞ্চায়ত প্ৰেছিডেণ্টখন চিলেক্ট কৰিব চ এইটো এটা এই কথাৰে মই ভাবো তেওঁলোকৰ ৱৰ্ড মেম্বাৰ বিলাকৰো এটা গুৰুত্ব নিশ্চয়কৈ বাঢ়িব চ এটা প্ৰেক্টিকেল কথা যেতিয়া গ্ৰাম পঞ্চায়ত আগতে যেতিয়া অকল গ্ৰাম পঞ্চায়ত প্ৰেছিডেণ্ট আছিলে বহুত সময়ত এনেকুৱা কিছুমান মানে কমপ্লেইন আহিছিলে যে তেওঁলোকে ৱৰ্ড মেম্বাৰৰ লগত কথা নাপাতে তেওঁলোকে নিজাববীয়াকে কাম কাজ বিলাক কৰি থাকে ৱাৰ্ড মেম্বাৰবিলাকক গুৰুত্ব নিদিয়ে কেনেকে বহুত ধৰ বহুত কেতিয়াবা কেতিয়াবা কোনোবাই অভিযোগ থাকে ধৰ যে এই যিটো পদ্ধতি কৰা হৈছে যে ৱাৰ্ডত প্ৰথম খেলিব লাগিব পঞ্চায়তত আৰু তাৰ পৰা পঞ্চায়ত আহ প্ৰেচিডেণ্টজন তাৰ পৰা চিলেক্ট কৰা হব এইটোৱে ৱাৰ্ড মেম্বাৰসকলৰ গুৰুত্ব যথেষ্টখিনি বঢ়াব আৰু সেইটো কাৰণে মই ভাবো যে এইটো এটা ণ্ডল ডাঙৰীয়া সংযুক্ত হৈছে বিধায়ক কিছু পলম হ'ল আপোনাক পাইছো তথাপিতো পঞ্চায়ত নিৰ্বাচনৰ কাৰণে প্ৰস্তুতি চলিছে আপোনাৰ প্ৰতিক্ৰিয়া জানিব বিচাৰিছো আব্দুল ৰছিদ মণ্ডল ডাঙৰীয়া আহ পেনেলিষ্টৰ সকলোৰে কথাখিনি শুনিব হোৱা নাই মই আছো গাড়ীত এই মুহূৰ্তত হেৰি বিশ্বনাথ চাৰিআলৰ পৰা মংগলদলৈ গৈ আছো আহ তথাপিতো এটা ভাল বিষয়বস্তুৰ ওপৰত আলোচনাত ভাগ লবলৈ ভালে লাগিছে যে প্ৰথম কথা হৈছে যে এইটো ডিলেমিটেশ্যন ডিলেমেণ্টেশ্যনটো চৰকাৰে তেওঁলোকৰ ইচ্ছামতে কৰি আছে পঢ়িব আৰু মই ভাবো যে এইটো শুদ্ধ ডিলেমেণ্টেশ্যন হব বুলি মই এইকাৰণে নকওঁ যে কোনবা সমষ্টিত এতিয়া গোৱালপাৰাতে কোনবা সমষ্টিত আছে দুই লাখ পঁচিশ হাজাৰ ভোটাৰ আৰু কোনবা সমষ্টিত আছে এক লাখ ষাঠি হাজাৰ ভোটাৰ গতিকে হব চাৰিটা জিলা পৰিষদ সমষ্টি আৰু দুই লাখ পঁচিশ হাজাৰ হেৰি ভোটাৰৰ কাৰণে হব চাৰিটা জিলা পৰিষদ সমষ্টি আহ আৰু তাৰোপৰি এতিয়া এটা এটা সমষ্টিত পঞ্চায়তৰ সংখ্যা কিমান হব সেইটো এটা কথা আছে যে জনসংখ্যা অনুপাতে যদি সমষ্টির পঞ্চায়েতের সংখ্যা যদি কোনোবা সমষ্টিত বেশি হয় ভাল কথা আর যদি তাকে নহয় যে এটা এভারেজ যদি লই যায় হ'লে বেশি জনসংখ্যা থাকা সমষ্টিত পঞ্চায়েত বিলাক জনসংখ্যা বহুত বেশি থাকিব জনসংখ্যার গধুর থাকিব আর কম জনসংখ্যার গঠিত সমষ্টি বিলাক আপনার এটা এটা পঞ্চায়েত জনসংখ্যা কম থাকিব এই সম উন্নয়ন সমান বিকাশ এই কথা বিলাক তেতিয়াও জন্য নহব কারণ পঞ্চায়েত ভিত্তিক ব্লক ভিত্তিক বহুত সময় টকার আবন্টন দিয়া হয় জনসংখ্যা ভিত্তিক যদিও টকার আবন্টন দিয়া হয় বহুত ক্ষেত্রত পঞ্চায়েত ভিত্তিক ব্লক ভিত্তিত আঞ্চলিক পঞ্চায়েত ভিত্তিক বা জেলা পরিষদ সমষ্টি ভিত্তিক টকার আবন্টন দিয়া যায় কোনবা জেলা পরিষদ সমষ্টি জনসংখ্যা বহুত বেশি থাকবে যি আবন্টন পাব কোনোবা জেলা পরিষদ সমষ্টিত জনসংখ্যা বহুত কম থাকবে তাত একই টকা আবন্টন পাব গতি এই একে টকার বেশি মানু আর এইখানে টকার কম মানুহের মধ্যে যে ডেভেলপমেন্ট নিশ্চয় ডিসপ্রপরশনেট হব আর এই নির্বাচন তো যা বিধানসভা যে পঞ্চায়েত নির্বাচনে দলীয় প্রতীক নোহার কথা তো মই তো ভাবো যে ইমান শুদ্ধ কথা নয় কারণ বিধানসভা তো আমার দলের ফল কংগ্রেস দলের ফল আমি এই কথা আমি প্রতিবাদ করেছিল যে যেহেতু আমি প্রতিনিধি আমি বিধায়ক হোক সাংসদ হোক আমি কিন্তু এই আমি নিজেও এই গাঁও পঞ্চায়েত বিলাকের প্রধান সদস্য গতি তাত আমার রাজনৈতিক কথা বিলাক থাকে রাজনৈতিক দর্শন থাকে গতি গোটে এই রাজনৈতিক দর্শন প্রতিষ্ঠা হয় গাঁতে গতি গাঁও অঞ্চলের পরে পঞ্চায়েত সদস্যর পরে যদি দলীয় দর্শন এটা লই যাওয়া যায় মই ভাবো যে জি দলের জি দর্শন আছে তাতে হাই কেবেটাও গুরুত্বপূর্ণ বিষয় উপস্থাপন করলে দুর্গাদাস বড়ো এটা কথা কেছে পপুলেশন প্যাটার্ন যে পপুলেশন টু মই সেইকাৰণে এম এল এ বা এম পি ডিলিমিটেশ্যনৰ সময়ত যিটো বিসংগতি হৈছে সেই বিসংগতিটোৰ কথা উল্লেখ কৰিছোঁ একজেক্টলি যদি আপুনি এম এল এত আহে এম এল এ তাৰপিছত যদি পঞ্চায়তত আহে পঞ্চায়ততো সেই পপুলেশ্যন পেটাৰ্ণটোত কেন্দ্ৰীয় চৰকাৰৰ যি সকলো বিষয় নহয় কিছুমান বিষয় যি আৱণ্টন কৰে ধন যি আৱণ্টন কৰে যে পপুলেশ্যন পেটাৰ্ণটো যদি নাচায় তেতিয়াহ'লে বহুত অঞ্চলত লোকচান হয় মই নিজৰ দহটা পঞ্চায়তৰ ভিতৰত এটা পঞ্চায়তত মই দেখিছোঁ চাৰিখন গাঁও আছে আৰু বহুত কম মানুহ সেই চাৰিখন গাঁওটো আৰু এখন পঞ্চায়তত সাতখন গাঁও আছে যে এই যিখন পঞ্চায়ত সৰু পঞ্চায়তৰ কথা কৈছোঁ তাতকৈ তিনিগুণ বেছি মানুহ আছে কিন্তু যেতিয়া ধন আহে ধনটো সমানে তেওঁলোকৰ আহে আৰু কম জনবসতি থকা অঞ্চলটোৱে কাম কৰা সুবিধা যথেষ্ট পায় আৰু বেছিখিনি কমকৈ পায় গতিকে এই কথাবিলাক তাৰ লগত জড়িত হৈ আছে আজি আপোনালোকে চাব পাৰ্লামেণ্টতো যে যিটো পাঁচ কোটি টকা দিব পাঁচ কোটি টকা এগৰাকী পাৰ্লামেণ্টেৰিয়ানক যেতিয়া দিব সেই পাঁচ কোটি টকাটো তেওঁ কোনোবাই বিলাব ছয় লাখ মানুহৰ মাজত কাৰ্বি আংলঙত কোনোবাই বিলাব সাতাইছ লাখ মানুহৰ মাজত আৰু আমাৰ এই দৰং ওদালগুৰিয়ে বিলাব বাইছ লাখ মানুহৰ মাজত গতিকে এই যে সমবিকাশটো যিহেতু ডেভেলপমেণ্টৰ কাৰণে এম পিক টকাটো দিছে নিদিয়াহেঁতেন বেলেগ কথা আছিল বেছি বছৰো হোৱা নাই তেখেতসকলক টকা দিয়া গতিকে যিখিনি দিব সেইখিনিয়ে কোলাবলৈ য'ত বেছি জনবসতি আটাইতকৈ ভাইটেল পইণ্ট মাননীয় সহকৰ্মী বিধায়কজনে কৈছে মই এই পইণ্টটোত আচলতে আমি সেই সময়ত এচেম্বলিত আমি ইমান হেৰি কৰা নহ'ল গতিকে ডিলিমিটেশ্যন বুলি ক'লে আকৌ এতিয়া এই সুযোগটো আহিছে যে পপুলেশ্যন যাতে সমান হয় গতিকে সেইটো সুযোগ ৰাজ্য চৰকাৰে তেতিয়া আপুনি সমান কৰাৰ নাই এতিয়া এইটো যিহেতু ৰাজ্য চৰকাৰে কৰিব আৰু এইটো পঞ্চায়তৰ কাম ইয়াতে মানে এই নিৰ্বাচনটো চিফ ইলেকশ্যন কমিশ্যনে নাপাতে আমাৰ ষ্টেট ইলেকশ্যন গতিকে গোটেই সুবিধাখিনি ৰাজ্য চৰকাৰৰ অলপ ইফাল সিফাল কৰা মানে এতিয়া হ'ল কি প্ৰথম কথা প্ৰতিজন নাগৰিকৰ যে পঞ্চায়ত নিৰ্বাচনৰ জৰিয়তে ৰাইজৰ মাজলৈ ৰাইজৰ স্থানীয় চৰকাৰটো গঠন হ'ব লাগে ইয়াৰ মাজত বহু ধৰণৰ ক্ৰুটি প্ৰকৃতি এই কথাটো আহিছে হয় আজি অলপ দুৰ্গাদাস বৰুৱেই হওক আমাৰ কংগ্ৰেছৰ বিধায়কগৰাকীয়ে হওক যিখিনি কথা কৈছে হয় একেটা পঞ্চায়ত যদি চাৰি হাজাৰ মানুহ থাকে কোনোবা পঞ্চায়ত যদি দুশ মানুহ থাকে স্কীমৰ ক্ষেত্ৰত সেইটো এটা খেলি মেলি হ'ব পাৰে এই ক্ষেত্ৰত কিন্তু ৰাজ্য চৰকাৰে বা দলসমূহে আলোচনাৰ মাধ্যমেৰে এই সমাধান কেনেকৈ কৰিব পাৰি এই ব্যৱস্থাটো ল'ব লাগে আমি সাধাৰণ নাগৰিক হিচাপে যিখিনি অনুভৱ কৰিছোঁ তেওঁলোকৰ বক্তব্যৰ পৰা এই কথাটো স্পষ্ট যে অন্তত ডিলিমিটেশ্যনৰ হোৱাৰ সময়ত কেনেকৈ ডিলিমিটছৰ মাজতে যে ভাৰসাম্য যাতে তেওঁলোক ৰক্ষা কৰিব পাৰে তাৰ ব্যৱস্থাটো লোৱাটো উচিত বুলি ভাবোঁ ঠিক তেনেধৰণে যিবিলাক প্ৰাৰ্থী তাত জয়লাভ কৰিব তাৰ ক্ষেত্ৰত প্ৰতিটো ৰাজনৈতিক দললৈ আমাৰ আহ্বান যে আপোনালোকে কংগ্ৰেছ বিজেপি ইউ ডি এফ চি পি এম প্ৰশ্ন নাই যে প্ৰকৃত মানুহৰ কাম কৰিব পৰা নৈতিকতা থকা ব্যক্তিক আপোনালোকে নিৰ্বাচিত কৰি সেই অঞ্চলবিলাকৰ যাতে উন্নয়ন কৰে সেইটো বৰ গুৰুত্বপূৰ্ণ কথা কিন্তু এই দুৰ্গাদাৰ মানে অনুভৱবিলাক অলপ সলনি হৈছে যেন পাইছোঁ কথা বতৰাবিলাকত যিকেই নহওক তেখেতৰ এইবাৰৰ যিটো নিৰ্বাচনী অভিজ্ঞতা হয়তো এই নিৰ্বাচনী সেইকাৰণে হয়তো তেনেকুৱা হ'ব পাৰে এটা কথা ঠিক এতিয়া আমাৰ পঞ্চায়তীৰাজ ব্যৱস্থাটোত কিছুমান বিষয় আমি খুব মানে গুৰুত্ব সহকাৰে আমি ল'বই লাগিব বিশেষকৈ এছ টি এছ চি যিটো ৰিপ্ৰেজেণ্টেশ্যন এছ টি এছ চিৰ কাৰণে যিটো ৰিজাৰ্ভেশ্যন আৰু খিলঞ্জীয়া জনগোষ্ঠীবিলাকৰ কাৰণে যিটো ৰিজাৰ্ভেশ্যন আৰু এই পঞ্চায়তবিলাকত যাতে প্ৰতিটো জাতি জনগোষ্ঠীয়ে সমভাৱে যাতে প্ৰতিনিধিত্ব পাব পাৰে এই কথা বতৰাবিলাকো গুৰুত্ব আৰু এটা কথা আপুনি এটা কথা অস্বীকাৰ কৰিব নোৱাৰে যে এতিয়া কিছুমান ঠাইত পপুলেশ্যন মানে গ্ৰথটো এনেকুৱা বেছি হৈছে সেই ঠাইবিলাকত আচলতে অস্বাভাৱিক জনসংখ্যা যিটো বৃদ্ধি এই কথা বতৰাবিলাকো এতিয়া এটাটো বিতৰ্কিত বিষয় তথাপিতো এই সীমা নিৰ্ধাৰণ কৰোঁতে কথাখিনি অলপমান চাব লাগিব কাৰণ আমাৰ ইতিমধ্যে ৰাজ্য চৰকাৰে বা কেন্দ্ৰীয় চৰকাৰে বিভিন্ন অনুষ্ঠানবিলাকৰ লগত বিশেষকৈ আজি আমাৰ বড়ো জনগোষ্ঠীৰ লগত যিবিলাক চুক্তি হৈছে বা শেহতীয়াকৈ আলফাৰ লগত যিটো আলোচনা প্ৰক্ৰিয়া বা এনেকুৱা ধৰণৰ যিবিলাক চুক্তি আছে এই চুক্তিবিলাকৰ কথা বতৰাবিলাকো বা তেখেতসকলৰ যিটো চেণ্টিমেণ্ট তেখেতসকলৰ যিটো স্পিৰিট এই কথা বতৰাবিলাকো অকণমান আমি গুৰুত্ব সহকাৰে ল'ব লাগিব আৰু এটা কথা হয় যে যোৱা সময়খিনিত যিটো পঞ্চায়ত ৰাজ ব্যৱস্থা এই ব্যৱস্থাটোত দুৰ্নীতিটো কিন্তু মানে মোৰ মতে অলপমান নিয়ন্ত্ৰিত হৈছে পূৰ্বতে যেনেকৈ ধৰণে অবাধ দুৰ্নীতি আছিল এই অবাধ দুৰ্নীতিটো কিন্তু মানে যোৱা অলপ দিনত যোৱা পোন্ধৰ বছৰত অলপ হ'লেও এইটো এটা নিয়ন্ত্ৰণৰ ব্যৱস্থালৈ আহিছে ইয়াৰ কাৰণে এইটো আপুনি এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম বুলিয়েই কওক বা জনপ্ৰতিনিধিসকল বিশেষকৈ যিটো ব্লক লেভেল ভিজিলেঞ্চ কমিটি

ৰাজ্যখনত আছে বহুত ধৰণৰ উদাহৰণ আছে

জিলা পৰি ৰাজনৈতিক উদ্দেশ্যলৈ কিছু সমস্য়া হৈছে হয়তো তেওঁ ৰাজনৈতিক উদ্দেশ্য নকৰিবৰ কাৰণে আহ্বান জনাইছে ৰমেন্দ্ৰ নাৰায়ণ কলিতা ডাঙৰীয়া সেই বক্তব্য চমুকে নাই এতিয়া মাননীয় মুখ্যমন্ত্ৰীয়ে আমাৰ নেকিবোৰ জামানে যিটো কৈছে যে পঞ্চায়তবিলাকত উপযুক্ত মানুহ যাব লাগে সেইকাৰণেই মাননীয় মুখ্যমন্ত্ৰীয়ে এতিয়া গা মানে গাঁও সভাৰ যিবিলাক মেম্বাৰ উঠিব বা পঞ্চায়তৰ যিগৰাকী প্ৰেছিডেণ্ট হ'ব সেইবিলাক এতিয়া দলি দলীয় টিকেটেৰে এতিয়া গাঁও পঞ্চায়তৰ মেম্বাৰবিলাক দলীয় প্ৰতীক ব্যৱহাৰ কৰিব নোৱাৰে

দুৰ্নীতি যথেষ্ট পৰিমাণে কিন্তু হ্ৰাস পাইছে যথেষ্ট পৰিমাণে হ্ৰাস পাইছে যথেষ্ট কাম হৈছে পঞ্চায়ত ৰাজ যিটো ব্যৱস্থা এই ব্যৱস্থা গণতন্ত্ৰৰ এটা ডাঙৰ এটা এটা ষ্টেপ কাৰণ ভাৰতীয় গণতন্ত্ৰ এটা শক্তিশালী এটা স্তৰ এতিয়া সেই স্তম্ভটো আমি অধিক শক্তিশালী কৰাৰ কাৰণে আমি সকলোৱে সকলো শ্ৰেণীৰ ৰাইজ আৰু বিভিন্ন ৰাজনৈতিক দল বা অৰাজনৈতিক দল সকলোৱে হবই লাগিব আগৰ যিটো চিন্তা সেই চিন্তাত এতিয়া পৰিৱৰ্তন হৈছে আৰু নতুন চিন্তাৰে এতিয়া চৰকাৰ আগবাঢ়ি যাব বিচাৰিছে আৰু পঞ্চায়তৰ ক্ষেত্ৰতো সময় তৃণমূল পৰ্যায়ত এখন শক্তিশালী পঞ্চায়ত ৰাজ ব্যৱস্থা স্থাপন হব আৰু যি অলপ চলপ যি দুই হাজাৰ উপস্থাপন কৰিছে কৰপশ্যনৰ কথা কৈছে এই সম্পূৰ্ণভাৱে যি অলপ চলপ যদি হৈছে ক'ৰবাত অ জানিতে

Strong money. Might and steel.